নমস্কাৰ ভিলেজ বয় কুকিং হাব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অমিতাৰ মাটিদালৰ সৈতে এখন খাৰৰ ৰেচিপি। তো বলকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে মই অলপমান সৰিয়হৰ তেল দি দিছোঁ। তেল দিয়াৰ পাছতে মই এটা থেতালি লোৱা নহৰু কেইফুটামান দি দিছোঁ। দি দিয়াৰ পাছতে মই এটা দুটামান কেঁচা জলকীয়া দিছোঁ। নহৰুখিনি অলপ ৰঙচুৱা যেন হোৱা দেখাৰ পাছতেই মই টুকুৰা টুকুৰিকৈ কটা অমিতা আৰু আলুখিনি দি দিছোঁ। ইয়াৰ পাছত ইয়াখিনি ভালদৰে মই মিহলাই লওঁ। এনেদৰে ভালদৰে মিহলাৰ পাছতে মই ইয়াতে আদা অলপমান থেতালি লোৱা আদা দিছোঁ আৰু তাতে আৰু হালধি দিছোঁ। হালধি দিয়াৰ পিছতে এইখিনি আকৌ পুনৰ এবাৰ মই ইয়াক মিহলাই লওঁ। প্ৰয়োজন অনুসৰি আপোনালোকে নিমখটো এড কৰি দিব। অলপমান মিহলাৰ পাছতে ইয়াতে মই 2 ঘণ্টামান তিয়াই ৰখা মাটিদালিখিনি দি দিছোঁ। ইয়াৰ পাছতে মই ঢাকনিখন লগাই দিছোঁ। প্ৰায় 5 মিনিটমানৰ পাছত আকৌ ঢাকনিখন আঁতৰাই চাইছোঁ। পুনৰ এবাৰ মই ইয়াক এইখিনি লৰাই দিছোঁ। মই এক্সট্ৰাকৈ কলৰ খাৰ পুৰি লৈ ইয়াৰ পানীখিনি চাকি মেলি থৈ দিছোঁ আৰু এইখিনি ইয়াতে মই এতিয়া এড কৰি দিছোঁ। এড কৰাৰ পাছতে মই এইখিনি পুনৰ এবাৰ ভালদৰে লৰাই লওঁ। লৰাই লোৱাৰ পাছতে মই ইয়াত আকৌ পুনৰ এবাৰ ঢাকনিখন লগাই দিম। প্ৰায় 10 মিনিটমানৰ পাছতে আকৌ খুলি চাইছোঁ। খুলি লৈ আকৌ পুনৰ এবাৰ ইয়াক ভালদৰে লৰাই দিছোঁ যাতে তলত লাগি ধৰি নাযায়। ইয়াৰ পাছতে মই ইয়াতে কুহুমীয়া গৰম পানী দি দিছোঁ। জোখ অনুযায়ী পানীখিনি দি লৈছোঁ। ইয়াৰ পাছতে মই ঢাকনিখন লগাই লৈছোঁ আৰু প্ৰায় 20 মিনিটমানৰ পাছত ঢাকনিখন খুলি থৈছোঁ। এয়া চাওক মোৰ খাৰ কেনেকুৱা ধৰণৰ হৈছে। প্ৰায় মোৰ খাৰখিনি হ'ব হৈছে আৰু বেছি সময় নাই। এতিয়া মই ভালদৰে এইখিনি অলপ লৰাই দিছোঁ যাতে তলৰ পৰা লাগি নধৰে। প্ৰায় মোৰ খাৰ হৈ গৈছে। এয়া চাওক মোৰ খাৰ অলৰেডি ৰেডি আছে। এইখিনি এতিয়া মই বাচনত নমাই লওঁ।